হয় নমস্কাৰ এই মুহূৰ্তত এটা দিব ওলাইছোঁ বিগ ব্ৰেকিং নিউজ বৰ্তমান অসমত কি চলি আছে গৌৰৱ গগৈ জিন্দাবাদ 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 গৌৰৱ গগৈ জিন্দাবাদ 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 বৰ্তমান গৌৰৱ গগৈ জিন্দাবাদ চলি আছে অসমত গতিকে সকলোৱে গৌৰৱ গগৈ জিন্দাবাদ কৰিব আৰু লগতে গৌৰৱ গগৈ পিছে পিছে যোনকেইটা ঘূৰি ফুৰিছ তহঁতকো কৈছোঁ তহঁতিও কবি আকৌ গৌৰৱ গগৈ জিন্দাবাদ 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 গৌৰৱ গগৈ জিন্দাবাদ এনেকৈ গৌৰৱ গগৈ জিন্দাবাদ কবি নহ'লে গু নোখোৱাব মুতনিকণ খুৱাই থৈ দিব গম পাবি গৌৰৱ গগৈ জিন্দাবাদ কৰিবি তহঁতি এই হ'ব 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 আমি বহুত হাঁহিলোঁ এতিয়া আমি আহোঁ আচল কথাটোলৈ আপোনালোকেতো সকলোৱে জানেই যে গৌৰৱ গগৈ ডাঙৰীয়া পাকিস্তানলৈ কিয় গৈছিলে বাৰু আৰু এনেই যোৱা নাই দালি ভাত খাব গৈছিলে দালি ভাত আমাৰ যে মায়ে বনাই অ' মায়ে বনাইছ অ' মায়ে বনাইছ দালি ভাতকেইটা বনাবি দে এই ভোক লাগিছে মোৰ দালি ভাত খাওঁ আজি সেই দালি ভাতকেইটা খাবলৈ গৈছিল বোলে এই মিয়ানীয়ে যে বনায় মিয়ানীয়ে ধুনীয়া বনায় যে দালি ভাত আমাৰ অসমত নাই সেইকাৰণে তাত গৈছিলে খাবলৈ মনে মনে থাকোঁ নক'ব কাকো এই নকবি ইহঁত মনে থাক কথাটো মই মনেহে কৈছোঁ তহঁতক দেই ঠিক মনে থাক শুনিব আৰু এটা কথা আমি কওঁ তেখেতে বোলে তাত হানিমুনৰ কাৰণেহে গৈছিলে বেলেগ কাৰণত যোৱা নাই নহয় কোনে কৈছে তেখেতে এজেণ্ট বুলি তেখেতে এজেণ্ট নেকি তৰুণ গগৈ ডাঙৰীয়া মাৰিব এনেকুৱা কৰিলে তেনেকুৱা কৰিব নাপায় মাৰণিহঁত গৌৰৱ গগৈ ডাঙৰীয়া এজেণ্ট নহয় হানিমুনৰ কাৰণে গৈছিলে তেখেত এইবিলাক কথা নকবি নাপায় গতিকে আমি শেষত কি বুলি কওঁ গৌৰৱ গগৈ জিন্দাবাদ জিন্দাবাদ গৌৰৱ গগৈ জিন্দাবাদ কবি তহঁতে জিন্দাবাদ কবি তেতিয়াহে তহঁতক গু খুৱাব নহ'লে মুতনিকণ খুৱাই থৈ দিব বাপেকে গম পাবি গৌৰৱ গগৈ গু খাবলৈ মন আছে তেতিয়া জিন্দাবাদ কওক নহ'লে মুতনিকণ খুৱাই থৈ দিব খুৱাই থৈ দিব গম পাবি তহঁতি যা গৌৰৱ গগৈ জিন্দাবাদ কওক ময়ো কৈছোঁ যা গৈছে একেবাৰে আৰু কিমান কমা নকওঁ আৰু বন্ধুসকল মোৰ যদি ভিডিঅ'টো ভাল পালে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই আৰু এনেকুৱা ভিডিঅ' আপোনালোকে পাই থাকিবলৈ মোৰ চেনেলটো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব কমেণ্ট এটা কৰি জনাব ভিডিঅ'টো কেনেকুৱা পালে মই আপোনাক কথা ক'বলৈ মন নাই আৰু গতিকে আমি আকৌ আহি আছোঁ আমি নেক্সট ভিডিঅ'ত দেই এতিয়া বাই টাটা